Hello everyone, good morning. Welcome back to my YouTube channel. Ang dine songgan thaigir jin namoa. Aji moi banam o tenga aru moa masor jhul. Prathomote maskhini fry kori lom. Etia mas bhaja hoi gol. Iphale thaigir আৰু মাছৰ লগত বনাবৰ বাবে পিয়াজ চামৰাঙ্গুফুৰ ফাললোঁ আৰু ধনিয়া পাত কাটি ল'লোঁ আৰু গোলমৰিচ অলপ লৈছোঁ জালুক ঔটেঙা আৰু মাছটো বনাবৰ বাবে পিয়াজ চামৰাঙ্গুফুৰ ফাললোঁটো ভাজি লৈছোঁ আৰু লগতে হালধি আৰু নিমখ তেলতে দি লৈছোঁ ভালদৰে ভাজি লোৱাৰ পাছত এতিয়া কাটি থোৱা ঔটেঙাখিনি দিলোঁ ভালদৰে ভাজি লোৱাৰ পাছত গৰম পানী অলপ দিলোঁ এনেকৈ অলপ সময় ভাজি থৈ দিওঁ থাইগিৰখিনি ভালদৰে সিজোৱাৰ পাছত এতিয়া ভাজি থোৱা মাছখিনিও দিলোঁ এতিয়া জালুকখিনিও দিলোঁ খুন্দি থোৱা জালুকখিনি বহুত টেষ্টি লাগে জালুক দিলে এতিয়া চব্জি হৈ গ'ল সেইকাৰণে ধনিয়া পাতখিনিও দিলোঁ এনেকৈ অলপ সময় সিজিব দিম ধনিয়া পাতখিনি তাৰপিছত নমাম আৰু ঔটেঙা চব্জিখিনি হোৱাৰ পাছত এতিয়া আলু ভাজি আছোঁ আৰু ইফালে ভাজি আছোঁ বেঙেনা ফ্ৰাই কৰি আছোঁ এতিয়া ভাত খাওঁ গৰম গৰম ভাত যি টেষ্টি লাগিব নহয় ইফালে ঔটেঙা চব্জি আলু ভাজা বেঙেনা ফ্ৰাই এতিয়া খাওঁ ভাত প্ৰথম জুলেদি খাই চাওঁ টেষ্টি হৈছে টেঙা টেঙা দি ভাল লাগিছে নহয় সৰু আলু ভাজি বেঙেনা ও টেঙাতে যি টেষ্টি হৈছে
আজি খাই বহুত ভাল লাগিলে, গোটেই ভাত শেষ কৰিছোঁ আজি। আজিৰ ভিডিঅ'টো ইমানতে শেষ কৰোঁ, বাই।